বন্ধ হ'ব পেটিএম কোটি কোটি টকাৰ আৰ্থিক দুৰ্নীতিৰ লগত জড়িত পেটিএম ইডিৰ জালত এইবাৰ পেটিএম 29 ফেব্ৰুৱাৰীৰ পাছত ব্যক্তিগত বেংকিং কোম্পানী পেটিএমে আগবঢ়াব নোৱাৰিব বেংকিং সেৱা বুধবাৰে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই এই নিৰ্দেশ দিয়ে পেটিএমক এনে পৰিস্থিতিত 29 ফেব্ৰুৱাৰীৰ পাছত পেটিএমে প্ৰদান কৰিব নোৱাৰিব বেংকিং সুবিধা আৰ বি আইয়ে জনোৱা মতে নিয়ম অমান্য কৰাৰ বাবে পেটিএম পেমেণ্টছ বেংকৰ বিৰুদ্ধে এনে ব্যৱস্থা গ্ৰহণ কৰা হৈছে পেটিএম পেমেণ্টছ বেংকৰ বিৰুদ্ধে কিয় ইমান কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ল সেই সম্পৰ্কেও ইতিমধ্যে তথ্য পোহৰলৈ আহিছে কিন্তু হঠাতে এই নিৰ্দেশনা কিয় পেটিএমলৈ পেটিএম একাউণ্টসমূহ বিত্তীয় জালিয়াতিৰ সৈতে জড়িত নেকি সংবাদ সংস্থা ৰয়টাৰৰ প্ৰতিবেদন অনুসৰি এই নিষেধাজ্ঞাৰ আঁৰৰ আটাইতকৈ ডাঙৰ কাৰণটো হ'ল পেটিএম পেমেণ্টছ বেংকৰ অধীনত 1000ৰো অধিক ব্যৱহাৰকাৰীৰ একাউণ্ট এখন পান কাৰ্ডৰ সৈতে সংযুক্ত আছে তদুপৰি আৰ বি আই আৰু অডিটৰ উভয়ৰে তদন্তত পোহৰলৈ আহিছে পেটিএমে মানি চলা নাই বেংকৰ নিয়ম সংবাদ মাধ্যমৰ বাতৰি অনুসৰি উপযুক্ত চিনাক্তকৰণ অবিহনে পেটিএম পেমেণ্টছ বেংকত কোটি কোটি একাউণ্ট আছে গ্ৰাহকৰ এই একাউণ্টসমূহৰ কে ৱাই চি প্ৰক্ৰিয়াও হোৱা নাই সম্পূৰ্ণ ইয়াৰ উপৰি কোটি কোটি টকাৰ লেনদেনো চিনাক্তকৰণৰ অবিহনেই লেনদেন চলি আছে যাৰ বাবে উপযুক্ত প্ৰমাণ অবিহনে পেটিএমত ৰখা যিকোনো একাউণ্ট আৰ্থিক দুৰ্নীতিৰ সৈতে জড়িত হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে আৰ বি আয়ে বিত্তীয় দুৰ্নীতিৰ কেন্দ্ৰীয় তদন্তকাৰী সংস্থাই পেটিএমৰ এই অনিয়মৰ বিৰুদ্ধে ইতিমধ্যে ইডি আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ক অৱগত কৰিছে সংবাদ সংস্থা ৰয়টাৰৰ এক প্ৰতিবেদন অনুসৰি পেটিএমৰ এই সম্ভাৱ্য দুৰ্নীতিৰ ওপৰত চকু ৰাখিব ইডিয়ে সংবাদ সংস্থা পি টি আইৰ তথ্য অনুসৰি পেটিএম পেমেণ্টছ বেংকৰ প্ৰায় 35 কোটি আছে ই ৱালেট ইয়াৰে প্ৰায় 31 কোটি সক্ৰিয় নহয় বাকী থকা 4 কোটি ই ৱালেট কোনো ধন নোহোৱাকৈ বা অতি কম পৰিমাণৰ ধনেৰে চলি আছে ইয়াৰ পূৰ্বে 2022 চনৰ 11 মাৰ্চত আৰ বি আয়ে জাননী জাৰি কৰিছিল পেটিএমক য'ত কোৱা হৈছিল পেটিএম পেমেণ্ট বেংকে নতুন গ্ৰাহকৰ সৃষ্টি কৰিব নোৱাৰে আৰ বি আই পেমেণ্টছ বেংকৰ এটা আই টি টীমৰ অডিটৰ বাবেও অনুৰোধ জনাইছিল এই অডিটৰ পিছত আৰ বি আয়ে কয় পেটিএমৰ পেমেণ্টছ বেংকত বহুত ত্ৰুটি পোৱা গৈছে আৰু আৰ বি আইৰ নিয়মক অৱজ্ঞা কৰিছে পেটিএমে ইয়াৰ পাছত আৰ বি আয়ে 1949 চনৰ বেংকিং ৰেগুলেশ্যন এক্টৰ 35A ধাৰা ব্যৱহাৰ কৰিছিল পেটিএমৰ বিৰুদ্ধে এই অনুচ্ছেদৰ অধীনত আৰ বি আয়ে বেংকিং সেৱাৰ নিৰ্দেশনা জাৰি কৰাৰ অধিকাৰ সংৰক্ষিত ৰাখিছে ইয়াৰ অধীনত আৰ বি আয়ে পেটিএম পেমেণ্টছ বেংকৰ বাবে নতুন অৰ্ডাৰ জাৰি কৰে এই আদেশ জাৰি কৰাৰ লগে লগে 1 আৰু 2 ফেব্ৰুৱাৰীত পেটিএমৰ শ্বেয়াৰত বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হয় 2টা দিনতেই কোম্পানীটোৰ শ্বেয়াৰ 20% হ্ৰাস পোৱা দেখা গৈছিল কোম্পানীটোৰ শ্বেয়াৰ 761 টকাৰ পৰা 487.20 টকালৈ হ্ৰাস পাইছে পেটিএমলৈ এই নিৰ্দেশনা জাৰি কৰাৰ পিছতেই কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে সামাজিক মাধ্যমযোগে দাবী কৰে বিগত 10 বছৰত নৰেন্দ্ৰ মোদী চৰকাৰে বেংকিং ব্যৱস্থা সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাইছে চীনৰ সৈতে সংযোগ থকা কোম্পানীৰ 31% চীনা মালিকীস্বত্ব আৰু চীনৰ বিনিয়োগ 7000 কোটি টকাৰো অধিক ইয়াৰ পূৰ্বেও পেটিএমে বৃহৎ জৰিমনা ভৰিবলগীয়া হৈছে এই পৰ্যন্তও কোনো ব্যৱস্থা লোৱা নাই পেটিএমৰ বিৰুদ্ধে সাধাৰণ মানুহক লৈ চিন্তিত হোৱাৰ কথাও উল্লেখ কৰে কংগ্ৰেছ নেতাগৰাকীয়ে তেওঁৰ মতে ৰিজাৰ্ভ বেংকে দিয়া নিৰ্দেশনাই সাধাৰণ ৰাইজৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাব গতিকে মোদী চৰকাৰে পেটিএমক বিমুদ্ৰাকৰণ কৰাৰ সিদ্ধান্তৰ আঁৰত আৰু কিবা কাৰণ আছে নেকি সেই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট UPSC, APSC, SSC বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেন্স IAS একাডেমীৰ ক্লাছৰুমৰ পৰা প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত